Happy bihu okoloke aji bihu boli video tu banam mongol ekdom ghoror pura video tu banaisu ghoror pis phale to bohute koi thake je apnaloke apnalokor video bhal lage ba bohute ase koa man teneke to mu asol ghor asu tu aji ghor usor manu sob bihu bojai ase te video tu copyright lagibo pare thik na eta upay na eta copy lagile banabo tu lagibo to edu karone banaisu je bihu hobesha diu ami duta okoloke youtube ar facebook jiman viewers ase diu boli Plus, আৰু এই মানুহ যে কিছমানে কৈ থাকে যে এটা ভিডিও বনাই ঘূৰি ফৰে কাম নাই হেতু কোৱা বিয়াত নাছি আছে বিয়াত ফটো মাৰিছে এনেকৈ নহয় অলপ সময় উলিয়াই আমি লেৰু কাম কৰোঁ আপোনালোকে যদি চাই আছে এতিয়াও ভিডিওটো ভুল ভাবটো নাভাবিব মানুহৰ ভুলটো নহয় মানুহ কিছুমান সবৰ নিজৰ ভাল লগা বস্তু থাকে ন তো সেই বস্তুটো অলপ কৰিব ইয়াৰ এই বস্তু ভাল লাগে চাগে মই বহুত মুখৰ পৰা শুনিছোঁ সেইকাৰণে আচলতে বাধ্যত পৰি ভিডিঅ'টো বনাবলগীয়া হ'ল আৰু বিহুৰ শুভেচ্ছা দিবলৈ মন গ'ল আৰু বহুত দিন এনেকৈ ঘৰ বনোৱা নাছিল আচলতে ঘৰৰ পিছফালে বনাইছোঁ দেখিছে ঘৰ বনাই থোৱা হৈছে আমাৰ কাম বাকি আছে বহুত বনাই আছো লাহে লাহে বাকি সেইটোৱে সময় পালে মানে ভিডিঅ' বনাওঁ আৰু পিঠাৰ বিহুৰ পিঠা বনাইছে তাই কি কি পিঠা বনাইছে নাৰিকল লাডু তিল লাডু নিমকি চেলৰটি আমাজন গোৰখা হেৰু হয় তো গোটেইখিনি মই ইনষ্টাগ্ৰামত দিয়া আছে মোৰ ইনষ্টাগ্ৰামত বিজয় গোৰখা বুলি আছে তাতে দিয়া আছে আপোনালোকে যদি ইনষ্টাগ্ৰামত যায় ইনষ্টাগ্ৰামত পাব বেকগ্ৰাউণ্ডত গান বাজি আছে এইটো কপিৰাইট লাগিব বেয়া লাগিছে উপায় নাই এতিয়া কৰিব কি গানটো বজাবই তো হেপী বিহু পুনৰবাৰ তো সকলোকে হেপী বিহু আকৌ বাৰে বাৰে কৈছে হেপী বিহু আৰু মানুহৰ মনত ভুল নাভাবিব একদম বিন্দাছ থাকক ফুৰি থাকক সকলোৰে ভাল হওক দাদা